কত গৈছিলা? বহুত দিনৰ মূৰত আজি খোজ কাঢ়ি আহিলোঁ, আৰু মানে মানে পূজা পূজা হোৱাৰ ধৰি আগৰ পৰা দুদিনমানৰ আগৰ পৰাই আমাৰ দৌৰা হোৱা নাছিলে। আজি বিশেষকে বেটাক আহিলে গ'ল যে, আৰু আজিৰ পৰা বিশেষ বেটা টিউশ্যনটো আৰম্ভ হৈছে, সেইকাৰণে অকণ মাচোন, যিহেতু মানে অকণমান এক্সাৰচাইজটো কৰিব লাগে, সেইকাৰণে অকণমান ভাবিলোঁ কি হ'লে দৌৰি আহোঁ। আৰু এতিয়া মানে আমি কি কৰি দৌৰি কৰি আহি জোতা চোতাবোৰ চিজিল কৰি থ'ব লাগিব, নহ'লে বেটাই মানে যাওঁতেই কুৱেশ্যন কৰিছে বোলে হেৰি তোমালোক দৌৰিবলৈ যাবা নেকি, বোলে চব চিজিল কৰি থ'ব লাগিব, নহ'লে মানে সি আহি আকৌ ক'ব সি অঁ চিজিল কৰি থোৱা নাই। বেটাও তাৰমানে ডাউট কৰে, তাৰমানে আমি ক'ৰবাত গৈছোঁ নি কিবা কৈছিল, আৰু যিহেতু ঠাণ্ডা দিন হ'লেও তাৰমানে এতিয়া আমাৰ ফেন দিবই লাগে দৌৰি কৰি আহি, কিন্তু দৌৰি কৰি আহি ফেন দিয়াটো ভাল কথা নহয় আকৌ জানো, গম পাইছা? বহুত দিনৰ মই দৌৰিছোঁ, আগত আহিছে